নমস্কাৰ, মই ৰুমী বৰগোহাঁই, শিৱসাগৰ। অসমীয়া কবিতা চৰ্চা গোটৰ দ্বাৰা আয়োজিত স্বৰচিত কবিতা আবৃত্তিত মোৰ কবিতা পথাৰ। পথাৰ পথাৰ বুলি ক'লেই মোৰ মানসপটত ভাহি উঠে আঘোণৰ বৰা জহা হালিৰ লাহি লহপহীয়া ধানৰ খিলখিলীয়া এটি মিঠা হাঁহি। মৃত প্ৰাণ কৃষকৰে যেন এই পথাৰখনেই আজন্ম লগৰী। বহাগৰ ন বৰষুণী জাকতেই জীপাল হৈ উদমনা হোৱা এখন বিশাল পথাৰ। ইয়াতেই কৃষকৰ সপোনবোৰ জাগ্ৰত হৈ আশাবোৰে পাহি মেলে। ৰূপোৱালী বেশেৰে হৈ থকা পথাৰখনে নাঙলৰ পৰশত প্ৰাণৱন্ত হৈ উঠে। পথাৰৰ কেঁচা মাটিৰ ফুৰফুৰীয়া গোন্ধত কৃষকৰ আত্মাই মাথো চিঞৰি চিঞৰি সেউজীয়া সপোন বিচাৰে। কৃষকৰ দুহাতৰ যাদুত বসুন্ধৰা হৈ পৰে উৰ্বৰ, সৃষ্টিত হৈ পৰে ফলে ফুলে জাতিস্কৰ। নাঙলৰ শিৰৰো থোন ফলা পথাৰখনে গাভৰু হৈ সেউজীয়া বসুন পিন্ধে। লাজৰ উৰণি টানি মাতৃত্বৰ আনন্দতে মতলীয়া হৈ সেউজীয়া পথাৰখনে। পথাৰৰ বুকুতেই সৃষ্টিৰ চেতনাত ৰোপণ কৰে কৃষকৰ হাজাৰ টোপাল ঘামৰ বিনিময়ত আঘোণত কাটিবলৈ এমুঠি ধান। যদিহে নাহে আপৰীয়া বলিয়াবান, আহিনৰ সেউজীয়া গৰ্ভাৱতী পথাৰখনে কৃষকলৈ আনে এক আশাৰ সঞ্চাৰ। আশাবোৰ লহপহীয়াকৈ বাঢ়ি চহাৰ বুকু ভৰি উঠে। হাজাৰ সপোন লৈ এনেদৰেই আৰম্ভ কৰে লাখ লাখ কৃষকৰ পেট পোহাৰ জীৱন সংগ্ৰাম। সূৰ্য স্নাত এই পথাৰখনেই আমাৰ মাতৃৰূপা ভাৱনাৰ অন্নপূৰ্ণা। ধন্যবাদ।